ফলে লাকুৱাত ONGCৰ তিনি কৰ্মচাৰীক অপহৰণ আমি ইতিমধ্যে জনাইছো যে তিনিগৰাকীক ONGCৰ কৰ্মচাৰীক অপহৰণ কৰি নিছে লাকুৱাৰ পৰা অপহৃত লোকেজন হৈছে ৰিতুল শইকীয়া লোকেশ শইকীয়া আৰু মোহিনী মোহন গগৈ লাকুৱা জি জি এছ এইটৰ সমীপৰ ৱাক অভাৰ ৰিকৰ্ড কৰ্মৰত আছিল লোকেজন মঙলবাৰে মাজনিশা কৰ্মচাৰীৰ পৰা অপহৰণ কৰে লোকেজনক ONGCৰ এখন এম্বুলেঞ্চৰে আহি অস্ত্ৰধাৰী দলটোৱে অপহৰণ কৰি নিয়া কৰ্মচাৰী তিনিজনক অসম নাগালেণ্ড সীমান্তৰ নিমনাগড় ঘন জংঘলত উদ্ধাৰ হৈছে এম্বুলেঞ্চখন এম্বুলেঞ্চখনৰ ভিতৰত উদ্ধাৰ কৰা হৈছে খালী কাৰ্টিজ দুয়োযোগে কথা সদৰি কৰিছে ONGCৰ স্থানীয় আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ONGCৰ কৰ্তৃপক্ষই ইতিমধ্যে ঘটনাস্থলীত শীৰ্ষ আৰক্ষী বিষয়া উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত অপহৃত ৰিতুল শইকীয়া লোকেশ শইকীয়াৰ ঘৰ হৈছে যোৰহাটত মোহিনী মোহন গগৈৰ ঘৰ হৈছে ডিমৌত মোহিনী মোহন গগৈ ONGCৰ জুনিয়ৰ টেকনিচিয়ান লোকেশ শইকীয়া ONGCৰ জুনিয়ৰ টেকনিক ইঞ্জিনিয়াৰিং টেকনিচিয়ান এছিষ্টেণ্ট ৰিতুল শইকীয়া ONGCৰ জুনিয়ৰ টেকনিচিয়ান উল্লেখ্য যে কুইপৰ দুই কৰ্মচাৰী প্ৰণৱ গগৈ আৰু ৰাম কুমাৰক আলফা স্বাধীনে অপহৰণৰ চাঞ্চল্য মাৰ নৌ যাওঁতে পুনৰ ONGCৰ তিনি কৰ্মচাৰীক অপহৰণ কৰাৰ ঘটনা এতিয়া আতংকিত কৰি তুলিছে বিষয়া কৰ্মচাৰী আৰু মঙলবাৰে নিশা লাকুৱাৰ জি জি এছৰ পৰা অপহৃত মোহিনী মোহন গগৈৰ ঘৰ হৈছে ডিমৌ সমীপৰ ডিব্ৰুগড় জিলাৰ খোৱাং আৰক্ষী থানাৰ অন্তৰ্গত সৰুৱালী গাঁৱত আৰু 2025ৰ পৰাই ONGCৰ উৎপাদন বিভাগত কৰ্মৰত আছিল অপহৰণৰ পিছতে গগৈ ঘৰত বিৰাজ কৰিছে কোকাকল পৰিৱেশ খোৱাং সৰুৱালি পদুমণি ইয়াৰে এজন ONGCত কৰ্মৰত যুৱক তেখেতক যোৱা নিশা অপহৰণ কৰিছে লাকুৱাৰ পৰা লাকুৱা জি জি এছ নম্বৰ 8ত তেখেতে চাকৰি কৰি আছিল বুলি কৈছে কৰ্মৰত অৱস্থাৰ পৰাই তেখেতক কোনোবা অচিনাক্ত দুৰ্বৃত্তই খুব মানে অপহৰণ কৰিছে লগত আৰু দুজন বুলি খবৰ পাই আমি লগে লগে ইয়াত আহিলোঁ তেখেতৰ ঘৰৰ লগত আমি যোগাযোগ কৰিছোঁ আৰু তেখেতৰ ঘৰৰ লগত যোগাযোগ কৰি আমি সকলোবিলাক অভাৱ দিছোঁ যে তেখেতলোকক জনাইছোঁ ইমান চিন্তা কৰিব নালাগে এইবিলাক আমাৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষই সকলো লগত যোগাযোগ কৰিছে উদ্ধাৰ কাৰ্য চলাই আছে কেনেকৈ ধৰণৰ ভাল হয় সেইখিনি তেওঁলোকক হ'ব আৰু আমি যি খবৰ পাওঁ তেওঁলোকক জনাম আৰু এই বিষয়লৈ তেখেতলোকে আৰু মঙলবাৰে নিশা লাকুৱাৰ জে জি এছৰ পৰা অপহৃত মোহিনী মোহন গগৈৰ ঘৰ ডিমৌৰ সমীপৰ ডিব্ৰুগড় জিলাৰ খোৱাং থানাৰ অন্তৰ্গত সৰুৱালী গাঁৱত আৰু ইতিমধ্যে ONGCৰ উৎপাদন বিভাগত কৰ্মৰত আছিল অপহৰণৰ পিছতেই গগৈৰ ঘৰত এতিয়া বিৰাজ কৰিছে কোকাকল পৰিৱেশে মই ৰাতিপুৱা বোৱাৰীজনী আহি তাতে থাকে ONGC কলনীতে থাকে তাহাঁতে মানে ফোন কৰিলে মা বোলে হেৰি মা হেৰি মোহিনী বোলে আজি অপহৰণ কৰিলে নহয় তাক বোলে আলফাই লৈ গ'ল নেকি যোনে অপহৰণ কৰক মুঠতে মোৰ ল'ৰাটো সৰু হৈ ভালকৈ পঠিয়াই দিয়ক আকৌ যেনেকৈ ঘূৰাই দিয়ক আৰু মোৰ ল'ৰা কোনো অপ হেৰি কৰা ল'ৰা নহয় ইমান ঠাণ্ডা মানে ল'ৰাটো কেনেকৈ যে কি কাৰণে মনিলে মই সেইটো নাজানো আমি ৰাতিপুৱা গম পাওঁ যে ক'লে বোলে দাদাক বোলে কিডনেপ কৰিলে তাৰপিছত সবিশেষ গম নাপাওঁ মই এটা অনুৰোধ জনাম যে যিসকলে কিডনেপ কৰিছে দাদাক যাতে ঘূৰাই দিয়ে ONGCৰ তিনি কৰ্মচাৰীক গাঁৱৰ পাঁচ স্বাধীন অপহৰণ কৰা সন্দেহ কৰি শীঘ্ৰে মুকলি কৰি দিবলৈ পৰস্পৰলৈ আহ্বান জনালে অপহৃত পৰিয়ালে মই হাতযোৰ কৰিছোঁ আমাৰ দাদাক অতি সোনকালে মানে মুক্তি দিব লাগে কাৰণ তেখেত এজন আমাৰ অসমীয়া খিলঞ্জীয়া ভূমিপুত্ৰ যিহেতু অসমীয়া মানে হৈ পেলাই অসমৰ নিজৰ জেগাত চলোৱা জেগাত কৰ্মৰত অৱস্থাত তেখেতক উঠাই লৈ গৈছে অতি সোনকালে পৰেশবাৰ হাতযোৰ কৰিছোঁ তেখেতে অসমীয়া হিচাপে তেখেতৰ মানে কৰণীয় ONGCৰ লগত কি আছে আমি কি বুজা বুঢ়া কৰে কৰক কাৰণ আমাৰ ঋতুদাক খুব সোনকালে আমাক লাগে সুহৰিয়ে ল'ৰাটো মানে যেনে তেনে দুখীয়া মনঘৰুৱা কৰি মেলি খাই আছিলে তেওঁ মাকো এতিয়া অসুস্থ বৰ্তমান ল'ৰাটো অতি সোনকালে এৰি দিব বুলি আমি আৰু কামনা কৰোঁ গাঁওবাসী হিচাপে বহুত দৰিদ্ৰ পৰিয়ালৰ ল'ৰা যেনে তেনে চাকৰি এটা কৰি পৰিয়ালটো পোহপাল দি আছে কোম্পানীৰ লগত তেওঁলোকে কথা পাতক এই সৰ্বসাধাৰণ মানুহক অপহৰণ কৰি কি পাব বাৰু অতি সোনকালে এৰি দিব লাগে আমি আৰু সিমানে কওঁ আৰু মই ৰাতিপুৱা টিভিতে খবৰটো পাইছোঁ আগতে একো খবৰ নাপাওঁ ONGCৰ একো জনোৱা নাই ঘৰৰ পৰা সি পৰহি ৰাতিপুৱা গৈছিলে পৰহি তাৰ জেনেৰেল শ্বিফ্ট আছিলে কালি তাৰ নাইট শ্বিফ্ট আছিলে নাইট শ্বিফ্টৰ ৰাতিপুৱা পুৱতি নিশা এইবিলাক কাম হৈছে বুলি খবৰ পাইছোঁ কিন্তু একো মই খা খবৰ পোৱা নাই তেনেকুৱা ধৰণৰ আৰু ফোন কৰিছিলোঁ তাৰে ছুইচ অফ পাইছোঁ তেওঁ
একো নাজানো, সেইবিলাক মোলৈ কোনো ইনফৰ্মেশ্যন দিয়া নাই। তিনিটা ল'ৰাকে নিছে, অকল সিয়ে নহয়, তিনিটা ল'ৰাক কাম কৰি থকা অৱস্থাত তাৰপৰা লৈ গৈছে। সি যোৱা বছৰ আগষ্ট নাই, গম নাপাওঁ কোনে কি নিছে, ডিউটিয়া শেষ কৰি আজি অহা কথা আছিলে। চ' কালি খবৰটো তেনেকৈ ৰাতি পাইছোঁ। চ' এতিয়া একো নিউজ পোৱা নাই, নেক্সট কি কৰিব লাগে এতিয়া তাকে জনালে ভাল। তাকে এই দিয়ক, অতি সোনকালে এই দিয়ক, ভাল পাম। ৰঙীয়া আৰক্ষীৰ বিশেষ পদক্ষেপ, ৰাইজৰ মাজত সজাগতা সৃষ্টিৰ উদ্দেশ্যে মাইকযোগে প্ৰচাৰ চলাইছে আৰক্ষীয়ে। চৰকাৰে জাৰি কৰা নীতি নিৰ্দেশনা মানি চলিবলৈ ৰাইজক আহ্বান জনাইছে আৰক্ষীয়ে। ইয়াৰ পিছতে কোভিড প্ৰট'কল নমনা লোকক জৰিমনা দিব হ'ব বুলি প্ৰচাৰ কৰে আৰক্ষীয়ে। সকলো ব্যৱসায়ী আৰু গ্ৰাহকক মাস্ক পিন্ধিবলৈ আহ্বান জনায় আৰক্ষীয়ে। যিহেতু অতিমাৰী কৰোনা ভাইৰাছে পুনৰ সংক্ৰমিত হ'বলৈ ধৰিছে, গতিকে সকলোকে বাহিৰত ওলালে মাস্ক পৰিধান কৰিবলৈ জনোৱা হ'ল। ভাৰতবৰ্ষ তথা গোটেই পৃথিৱীতে পুনৰ কৰোণা ভাইৰাছে ছানি ধৰিছে, বহু ঠাইত বহু মানুহৰ মৃত্যুমুখত পৰিছে। সেয়ে অসম চৰকাৰৰ অনুমতি সপক্ষে ৰঙীয়া পুলিচ থানাৰ পৰা সকলো ৰাইজক সজাগতা হোৱাৰ উদ্দেশ্যে এবাৰ আগজাননী হিচাপে আজি আমি এনাউন্স কৰি আছোঁ, যাতে সকলোৱে মাস্কটো বাধ্যতামূলক হিচাপে পৰিধান কৰে। আৰু ৰাজহুৱা স্থানত যদি মাস্ক পৰিধান নকৰে আমি বিহিত ব্যৱস্থা ল'বলৈ বাধ্য হ'ম। বিহিত ব্যৱস্থা, মাস্ক পৰিধান নকৰিলে 1000 টকাকৈ জৰিমনা দিয়া হ'ব। সেয়ে আজি সকলো ৰাইজক আমি সজাগতা কৰিছোঁ। আৰুফালে দুধনৈত এক ভয়াবহ পথ দুৰ্ঘটনা সংঘটিত হোৱা দুৰ্ঘটনাত প্ৰাণ গ'ল এজন যুৱকৰ। টাটা মেজিকৰ খুন্দা তিতাতে নিহত হৈ ৰাজা চাহা নামৰ লোকজনৰ, মৃত যুৱকজনৰ ঘৰ হৈছে দৰংগিৰিত। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পুৰণি ভিতাত সংঘটিত হৈছে দুৰ্ঘটনাটি। দুৰ্ঘটনা সংঘটিত কৰা মেজিকখন ইতিমধ্যে জব্দ কৰা হৈছে। দৰংগিৰি আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি আছিল ৰাজা চাহা। টাটা মেজিকৰ খুন্দাত এগৰাকী যুৱকৰ মৃত্যু, দৰংগিৰিত ঘৰ আছিল যুৱকজনৰ, ৰাজা চাহা নামৰ এগৰাকী যুৱকৰ ইতিমধ্যে দুধনৈত এক দুৰ্ঘটনাত মৃত্যু হৈছে। দৰংগিৰি হয় ৰাজা চাহা, একচুৱেলি পুৰণি ভিতৰত মোৰ আগত বাইকখন আহি থকা অৱস্থাত মেজিক এখনে মানে অকস্মাত ঘূৰাই দিয়াৰ কাৰণে মানে ডাইৰেক্ট বাইকখনত লাগি গ'ল। লাগি পেলাই বাইকখন চিটকি পৰি গ'ল মানুহে বাইকে। তাৰপিছত তেওঁক মেডিকেলত লৈ আহিলোঁ, অলৰেডি তেওঁ নাই বুলি ঘোষণা কৰিছে মেডিকেলত। পিছে পিছে আহি আছিলে? পিছে পিছে মানে মই গোৱালপাৰা যামতো, মই পিছে পিছে আহি আছিলোঁ। মানে তাৰমানে এই মেজিকখনৰ দোষতে হোৱা, মেজিকখন মানে মেজিকখনক পূৰা ফুল সম্পূৰ্ণ ভুল হয়। অৱশ্য স্বগৃহত উপস্থিত হ'ল প্ৰায় 4 মাহ অৰুণাচল প্ৰদেশত আবদ্ধ হৈ থকা তিনিচুকীয়া জিলাৰ তালাপৰ 16 গৰাকী কিশোৰ শ্ৰমিক। তিনিচুকীয়াৰ তালাপ আৰক্ষীয়ে চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশৰ আপাৰ চিয়াং জিলাৰ পাছিঘাটৰ পৰা প্ৰায় 200 কিলোমিটাৰ আঁতৰত থকা জাকু থানাৰ অন্তৰ্গত চুংচিং বস্তিৰ পৰা অসমৰ এইসকল কিশোৰ যুৱকক উদ্ধাৰ কৰিছে। উল্লেখযোগ্য যে তালাপৰ চামগুৰি আৰু গাখীৰ ভেটি গাঁৱৰ মুঠ 17 গৰাকী কিশোৰ যুৱকক চলিত বৰ্ষৰ 4 জানুৱাৰী তাৰিখে পুতুল চেৰেং, পাইকু সোণোৱাল আৰু নীতু শৰ্মা নামৰ 3 গৰাকী লোকে কামৰ বাবে ডিব্ৰুগড়লৈ লৈ গৈছে, যদিও পৰৱৰ্তী সময়ত অৰুণাচললৈ লৈ যায়। অৰুণাচল প্ৰদেশৰ দুৰ্গম স্থানত এইসকল শিশু যুৱকক বিনা বেতনে পথ নিৰ্মাণৰ কামত নিয়োগ কৰা হৈছিল। কিছুদিন পূৰ্বে সমগ্ৰ ঘটনাৰ বিষয়ে আদিবাসী ছাত্ৰ সন্থাৰ লগতে স্থানীয় আছুৰ বিষয় ববিয়া জিলা উপায়ুক্তক লিখিতভাৱে জনাইছিল। ইয়াৰ পিছতে জিলা প্ৰশাসনৰ প্ৰচেষ্টাত তালাপ আৰক্ষীৰ এটা দল আৰক্ষী অৰুণাচল প্ৰদেশত উপস্থিত হৈ এইসকল শিশু যুৱকক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। জানুৱাৰীৰ 5 তাৰিখে যিবিলাক লৰাকীয়া পোৱা পুতুল চেৰেং, পাইকু সোণোৱাল আৰু নীতু শৰ্মাই 3 ব্যক্তিয়ে ধুৰন্ধৰ ব্যক্তিয়ে ইয়াৰ পৰা সিহঁতক ঘূৰি ফুচলাই লৈ গৈছিল ডিব্ৰুগড় বগীবিল দলঙত ধৰাই কাম কৰিবৰ কাৰণে। আৰু তেখেতসকলে তাত নথৈ সিহঁতে কেৱল অৰুণাচল এনেকুৱা দুৰ্গম এলেকাত লৈ গ'ল। জেকু বুলি এখন ঠাই আছে, এই জেকু থানাৰ অন্তৰ্গত চুংচিং বস্তিত তেখেতসকলক মানে ৰাস্তাৰ কাম কৰাইছিল। বুধবাৰে পালন কৰি আহিছে গৰু বিহু। মৰাণ জনগোষ্ঠীৰ পৰম্পৰা অনুসৰি মৰাণ অধ্যুষিত বিভিন্ন অঞ্চলসমূহৰ লগতে ৰাইডাঙতো অতি উলহ মালহেৰে পালন কৰা হৈছে গৰু বিহু। পুৱাই গৰু গা ধুৱাই গৰু বিহু পালন কৰাৰ লগতে মৰাণ জনজাতিৰ জাতীয় প্ৰতীক হাতীক গা ধুৱাই ৰাইডাঙত পালন কৰা হৈছে গৰু বিহু।
রাজ্যত করোনা আক্রান্ত সংখ্যা ক্রমাৎ বৃদ্ধি পাওয়া এটা শঙ্কিত হয়ে পড়ছে সর্বসাধারণ জনতা। করোনার সংহারের প্রতি লক্ষ্য রাখি এটা ভ্যাকসিন লোবল ভিড় করেছে একাংশ লোকে। রাজ্য ভিন্ন ঠাইত ভ্যাকসিন লোবল চিকিৎসালয় অথবা স্বাস্থ্যকেন্দ্র ভিড় করেছে একাংশ লোকে। সমান্তরালকে তিনিচুকীয়াত একই পরিবেশ। তিনিচুকীয়াত ক্রমান্বয়ে জটিল হয়ে পড়ছে করোনার পরিস্থিতি। তিনিচুকীয়াত প্রায় দুপর ঘর অতিক্রম করবলে ওলাইছে করোনা আক্রান্ত। ফলত নতুন এসওপি মতে সমগ্র তিনিচুকীয়াতে তৎপর হয়েছে আরক্ষী। তিনিচুকীয়ার স্বাস্থ্য বিভাগের যুটিয়া সঞ্চালকর কার্যালয়ত শাড়ি পাতিছে কোভিড ভ্যাকসিন লোবল। আগবাইছো এই সন্দর্ভত উপাসনা গোস্বামীর রিপোর্ট। তিনিচুকীয়াৰ যি জইণ্ট ডাইৰেক্টৰ হেল্থ অফিচত যি পুৱাৰ ভাগৰ 11 বজাৰ পৰা যিহেতু ইয়াতে কোভিড ভেকচিন দিয়া আৰম্ভ হৈছে আৰু 11 বজাৰ পৰা তিনিচুকীয়াবাসী শাৰী শাৰী লাইন পাতিছে। কিন্তু দেখা গৈছে এই মুহূৰ্তত ইয়াত কোনো না ছ'চিয়েল ডিষ্টেঞ্চিঙৰ কথা আহে। সকলো মাস্ক পৰিধান যদিও কৰিছে কিন্তু ছ'চিয়েল ডিষ্টেঞ্চিং কোনো মাৰিবলৈ পৰা নাই। আৰু এই মুহূৰ্তত দেখা গৈছে যে যিসকল লোক ইতিমধ্যে ভেকচিন ল'বলৈ গৈছে তেওঁলোকক প্ৰথমতে মোৰ কেমেৰা পাৰ্চন দেখাবলৈ অনুৰোধ জনাইছোঁ যে এইসকল লোক বৰ্তমান শাৰী শাৰী লাইন পাতিছে আৰু তেওঁলোকক প্ৰথমতে ভেকচিন লোৱাৰ পূৰ্বে তেওঁলোকক কোভিড টেষ্ট কৰোৱা হৈছে আৰু তাৰপিছত তেওঁলোকক ভেকচিন দিবলৈ কোৱা হৈছে। কিন্তু অতি তাৎপর্যজনক কথা কব লাগবে, সকলের মাজত এটা বর্তমান হাহাকার লাগিছে। কেন ইতিমধ্যে এই লাইনত শাড়ি শাড়ি থাকা পিছত এগারী মহিলা ইতিমধ্যে পজিটিভ, যেটা কোভিড টেস্ট করাবলে যাওতে এই মহিলা এগারীর গাত পজিটিভ দেহ ধরা পড়েছে। তেওঁক এটা বর্তমান ঘরলে যাব দিয়া হয়েছে, ঘর আইসোলেশন থাকবলগা হয়েছে। তারপর আশাকর্মী গিয়ে তেওঁক লৈ বিহুতে ব্যবস্থা লোক স্বাস্থ্য বিভাগে। এই মুহূর্তে যদি পজিটিভ এগারী মহিলা ইতিমধ্যে দেহ ধরা পড়েছে আর সেই এটা বর্তমান সংকটজনক অবস্থা হয়েছে। আর সে বর্তমান মূল দাদাগী আছে আমরা জানি বিচার তাদের কি কব এই মুহূর্ত এগারী মহিলা একেলগে যদি আপনাদের লাইন পাতি ঠিয় হয়ে আসলে আর পজিটিভ হওয়ার বাবে সকল এটা বর্তমান আতঙ্কিত হয়েছে কি কব। চাওক, মই এটা কথা কব বিচাৰিছোঁ, আপোনালোকে এটা মাছ মিডিয়া হয়, আপোনালোকৰ থ্ৰুত এইটোও মই কব বিচাৰিছোঁ, যদি এজন পজিটিভ ইয়াত ওলাইছে তো আমাৰ স্বাস্থ্য যে আমাৰ ব্যৱস্থা বা স্বাস্থ্যকৰ্মী তাৰ দায়িত্বটো কি আপোনালোকে এইটোৱেই প্ৰশ্ন প্ৰথম উত্তৰ দিয়ক, তেতিয়াই আপোনাৰ সমস্ত যি কথাখিনি আমি কব বিচাৰিছোঁ এইটো ওলাই যাব। মই কব বিচাৰিছোঁ যদি এজন পজিটিভ হৈছে তাক যাবলৈ দিলে কেলে, তো আমি কেনেকৈ ব্ৰেক দ্য চেইন বুলি যিটো আমি আজি কৈ আছোঁ আমি কেনেকৈ এইটো সম্ভৱ কৰিম। আৰু এগৰাকী দাদা আছে তেওঁৰ ওচৰত মই যাব বিচাৰিম, যিহেতু এই মুহূৰ্তত ইয়াত যিটো থকা অৱস্থাতে তেওঁলোকে এগৰাকী পেচেণ্টৰ পজিটিভ ওলাইছে আৰু সকলোৱে তেওঁক যিটো ঘৰৰ পৰা তেওঁক ঘৰত যাব দিয়া হৈছে, বৰ্তমান আইচলেশ্যনত ৰাখি থাকিবলৈ দিয়া হৈছে। মই জানিব বিচাৰিম দাদা কি ক'ব, যিহেতু আপোনালোকে শাৰী শাৰী লাইন পতা থকা অৱস্থাত আপোনালোকৰ লগৰ এজনৰ যদি দেহত কোভিড 19 ধৰা পৰিলে ঘৰলৈ যাবলৈ দিয়ে, এইটো চৰকাৰৰ দায়ী আছে। এই আমি ৰ'দত যেতিয়া থিয় আছোঁ না, এতিয়া আমাকে টেষ্ট কৰিব না, আমাৰো কৰোণা হৈ যাব, এইটো সরকারের দায়। এই যে আমাকে এই যে লাইন ধরে দিয়ে ঠিয়া আছে আজ 3 ঘন্টা ধরে, 3 ঘন্টা হয়ে গেল আমি আজ ঠিয়া আছো, 10টার পর কাউন্টার এটা দিছে, তারপর সেটা না স্যানিটাইজার কোনো ব্যবস্থা আছে, কোনো স্যানিটাইজার ব্যবস্থা নাই। সরকার এটা কমছে এজন মানুষ রাখি যদি এটা এটা যদি অল্প হাত ধোয়ার ব্যবস্থা রাখিলে তেনহলে কিবা এটা সুবিধা হলেতেন। এই যে এটা দুজন ধরা পড়লে এটা অল্প পিছত আমি যাম না, আমার টেস্ট করব, আমার ধরা পড়ব ডিউটু এই রোদত ঠিয়া আছো 3 ঘন্টা ধরে। হ্যাঁ, এ আমি কোয়া কথা নহয়, এয়া বর্তমান রাইজর অভিযোগ, কিন্তু তিনিচুকীয়াবাসী রাইজর অভিযোগ, কিন্তু তেওঁলোকে যেটা পুৱা 11 বজাৰ পৰা যেটো ইয়াত ৰাখিছে আৰু সরকারে যেটো বারম্বার কৈ আছে সোশ্যাল ডিস্টেন্সিং সামাজিক দূরত্ব মানাটো বহুত জরুরি, লগতে মাস্ক পিন্ধাটো, কিন্তু সকলে মাস্ক পিন্ধিছে কিন্তু সামাজিক দূরত্ব রাখিব পৰা নাই, যার কারণে হয়তো 1000 টকা জরিমানা দিবলগীয়া তেওঁলোকক হ'ব পাৰে। কিন্তু এই শাৰী শাৰী লাইনৰ ভিতৰতে আজি যেটো ভেকচিন দিয়াৰ আগতে যেটো কোভিড টেষ্ট কৰোৱা হৈছে আৰু কোভিড টেষ্ট কৰোতে এই লাইনত থাকোঁতে ইতিমধ্যে এগৰাকী মহিলাৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে, তেওঁ ঘৰলৈ যাব দিয়া হৈছে, আইচলেশ্যন থাকিব দিয়া হৈছে। কিন্তু সেই মহিলাগৰাকী এতিয়া বহুতো লোক সংস্পৰ্শলৈ আহিলে হয়তো তেওঁলোকৰ মন আশংকা যিটো কোভিড পজিটিভ হ'ব পাৰে, কিন্তু সেয়া এতিয়া ৰাইজক কোনে বুজাব। আৰু ফালে নগাঁৱৰ অসামৰিক চিকিৎসালয়তো ভেকচিন ল'বৰ বাবে ইতিমধ্যে একাংশ লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু দেখিবলৈ পোৱা গৈছে যে এতিয়া চিকিৎসালয়সমূহত এনেধৰণৰ এক অভাৱনীয় ভিৰ ভেকচিন ল'বৰ বাবে। আগবঢ়াইছোঁ নগাঁৱৰ পৰা নীলোৎপলৰ এক ৰিপৰ্ট। ভোগেশ্বৰ ফুকনী অসামৰিক চিকিৎসালয়ত যি বৰ্তমান কৰোণা যে প্ৰতিষেধক প্ৰদান কৰা হৈছে তাক লৈ বৰ্তমান দেখিবলৈ পোৱা গৈছে যে কিছু খেলি মেলি হৈছে, কাৰণ পুৱাৰ ভাগত ৰাইজ আহিছিলে, ৰাইজে যি ভোগেশ্বৰপুনি চিকিৎসালয় য'ত ভেকচিন প্ৰদান কৰা হয় তাত তেওঁলোকে পুৱা 6:30 বজাৰ পৰা লাইন কৰি আছিলে। কিন্তু তেওঁলোকে 9 বজাত আহি তেওঁলোকে কয় যে দ্বিতীয় ফাৰ্ষ্ট ড'জ যিটো প্ৰথম ভাগ যি প্ৰতিষেধক প্ৰদান কৰা হ'ব অন্য ঠাইত, গতিকে ৰাইজৰ যথেষ্ট অসুবিধাৰ সৃষ্টি হয়। তেওঁলোকে পুৱাৰে পৰা আহি লাইন কৰাৰ পিছতো, শাৰী পতাৰ পিছতো তেওঁলোকে পুনৰ ঘূৰি আহিব লগা হয়। আৰু আমি যে দেখুৱাই আছোঁ, আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে যে স্বাস্থ্য বিভাগৰ লোকে যিটো সামাজিক যিটো দূৰত্ব সেই সামাজিক দূৰত্বৰ ক্ষেত্ৰত কোনো ধৰণৰ তেওঁলোকে গুৰুত্ব দিয়া নাই। এইসকল লোক যথেষ্ট কষ্টৰে আহিছে পুৱাৰে পৰা আহি পেলাই তেওঁলোকে শাৰী পাতি আছে, তেওঁলোকক জনোৱা হোৱা নাছিল যে ক'ত তেওঁলোকক পৰীক্ষা প্ৰদান কৰা হ'ব। তেওঁলোকে প্ৰথমবাৰ আহি পেলাই যিহেতু ভোগেশ্বৰ ফুকনী অসমীয়া চিকিৎসালয় য'ত ভেকচিন প্ৰদান কৰা হয় তাত তেওঁলোকে শাৰী পাতিছিলে, পিছত তেওঁলোকে এখন বেলেগ এখন নটিচ আঁৰি দিয়ে যে ইয়াতহে আচলতে প্ৰথম ড'জ প্ৰদান কৰা হ'ব, পুনৰ ৰাইজ ইয়ালৈ আহিব লগা হয়। এইলৈ ৰাইজৰ মাজত কিছু অসন্তুষ্টি আছে, আপুনি ভেকচিন ল'বলৈ আহিছে
প্রথমতে আপনাকে তাতো শাড়ি পাতিছিলে? অঁ, তাতে শাড়ি পাতিছিল। ফটি কৰি ডিসিশন ল'লে ইয়াতেও আহিব। হয়, কিছুমানে দৌড়ি দৌড়ি আহি গ'ল, আমি আগতে অহাকেইটাও ল'ব পৰা নাই, পিছত অহা দিলে লৈ গুচি গ'ল। ফুৰিব লাগে কমচে কম আলগ আলগ বেলেগ বেলেগ জেগাত দিব লাগে ভেকচিনটো। হয়, আপোনাৰ চাওকচোন, ৰাতিপুৱা 6টা বজাৰ মানুহ ৰৈ আছে, কিন্তু এতিয়ালৈকে কোনো ই নাই, আহিছে মানুহ 10টা বজাৰ। যদি বেলেগ বেলেগ জেগাত দিয়ে তেতিয়াহ'লে ধৰক মানুহবিলাকে চবেই সময়মতে বস্তুটো ল'ব পাৰিব। চবেই আমি মানে চব ৰাতিপুৱা আহিছোঁ, তাত দৌৰি আকৌ ইয়াত আহিছোঁ, ইয়াত পিছত এতিয়া লাইন ইমান হৈছে, মানুহ চব ভিৰ বেছি হৈ গৈছে। এইসকল লোকে কৰোণাৰ ভেকচিন ল'বলৈ আহিছে, কি তেওঁলোকে আহি পোৱাই যথেষ্ট কষ্ট হ'বলগীয়া আহিছে। কোনো ধৰণৰ ছিষ্টেমেটিক, কোনো ধৰণৰ ইয়াত যিখিনি ব্যৱস্থা কৰিবলৈ কৰা নাইকিয়া। আৰু আপোনালোকক থাৰ্মেল স্কেন কৰিছিল নে? আপোনালোকক নাই স্কেন কৰা নাই, স্কেন কৰা নাই, কোনো ধৰণৰ স্কেনো কৰা নাই, টেষ্টো কৰা নাই, কোনো নাই কৰা। মই দেখুৱাইছোঁ ইয়াৰ স্বাস্থ্য বিভাগৰ নগাঁও যিগৰাকী এল চি নাথ, যিগৰাকী নগাঁও ভোগেশ্বৰ ফুকনে অসমীয়া চিকিৎসালয় ছুপাৰিণ্টেণ্ডেণ্ট, তেখেতেও অধীক্ষক চিকিৎসা, তেখেতে কোনো ধৰণৰ গুৰুত্ব দিয়া নাই। ৰাইজে পুৱাৰে পৰা আহিছে, যথেষ্ট কষ্ট পাইছে, প্ৰথমে আন এঠাইত শাৰী পাতিছিলে, তাৰপৰা ইয়ালৈ পুনৰ দৌৰি আহিব লগা হৈছে। ৰাইজৰ সামাজিক দূৰত গুৰুত্ব দিয়া নাই, স্কেন কৰা নাই, এইদৰে ৰাইজক বিপদত পেলাইছে। আৰু মই এটা কথা ক'ব লাগিব যে 10 বজাত তেওঁলোকে আহিছে যি ভেকচিন প্ৰদান কৰিবলৈ তেওঁলোকে 10 বজাত খুলিছে, কিন্তু ৰাইজ পুৱা 6:30 বজাৰ পৰা আহি পেলাই ইয়াত শাৰী পাতি আছে, তাৰপিছত তেওঁলোকৰ যিসমূহ অসুবিধা আছে। গতিকে ৰাইজ কিছু ক্ষুদ্ধ, আৰু আমি দেখুৱাইছোঁ যে ভেকচিন ল'বলৈ কিন্তু ৰাইজ আহিছে, ৰাইজ সজাগ হৈছে, ৰাইজে বিচাৰিছে, চৰকাৰৰ আহ্বানৰ প্ৰতি ৰাইজে সহায় যেনে ভেকচিন ল'বলৈ আহিছে। কিন্তু যিসকল স্বাস্থ্য বিভাগৰ, যিসকল নগাঁও ভোগেশ্বৰপুৰণি অসমীয়া চিকিৎসা যিসকল কৰ্তৃপক্ষ আছে, তেওঁলোকৰ অমনোযোগিতাৰ বাবেই বৰ্তমান ইয়াত ৰাইজ কিছু অসন্তুষ্ট হৈ পৰিছে। এফালে কৰোণা ভেকচিন লোৱা কেন্দ্ৰ কৰি কৰিমগঞ্জৰ অসামৰিক চিকিৎসালয়তো এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হয়। কৰোণাৰ পৰা ৰক্ষা পোৱাৰ বাবে ভেকচিন গ্ৰহণৰ বাবে চিকিৎসালয়তো পুৱা 7 বজাৰ পৰা শাৰী পাতে হাজাৰ হাজাৰ লোকে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী মোতায়েন কৰিবলগীয়া হয়। আগবঢ়াইছোঁ এই সন্দৰ্ভত গৌৰীশ নন্দীৰ আন এক ৰিপৰ্ট। ভয়াৱহভাৱে বৃদ্ধি পাব ধৰিছে কৰোণা আক্ৰান্তৰ সংখ্যা, আৰু ব্যতিক্ৰম নহয় কৰিমগঞ্জ। কৰিমগঞ্জত দেখা গৈছে এহৰ ঘৰ পাৰ কৰিলে ইতিমধ্যে, আৰু যিহেতু কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে যেন 45 বয়সৰ ঊৰ্ধ যিসকল সকলোকে কৰোণা ভেকচিন দিয়া হ'ব, আৰু ইয়াকে লৈ কৰিমগঞ্জ অসামৰিক চিকিৎসালয় লাগিছে হেতা ওপৰা। আমি দেখিবলৈ পাইছোঁ ইয়াতে যথেষ্ট সংখ্যক লোকে ভিৰ কৰিছে। আমি যিমানখিনি জানিব পাৰিছোঁ তেওঁলোকে 7টা বজাৰ পৰা এনেদৰে শাৰী পাতি আছে, দীঘলীয়া শাৰী। এয়া হ'ল যি গ্ৰাউণ্ডত এনেদৰে লানি আছে, আৰু ওপৰত দ্বিতীয় মহলাত উঠি লানিখন সম্পূৰ্ণ গৈছে, তাতে যথেষ্ট ভিৰ আছে, ইয়াতে গিজ গিজে আছে লোকে, সকলোৰে এতিয়া শংকিত হৈছে, শংকিত হৈ সকলোৱে ভেকচিন লোৱাৰ প্ৰয়াস চলাই আছে। এয়া এটা ভাল কথা, ভাল দিশ ভেকচিন ল'ব, কিন্তু যেনেদৰে হেতাৰ ওপৰত লাগিছে ইয়াতে এটা দেখা গৈছে যেন ইয়াতে কিন্তু ইমান এটা সামাজিক দূৰত্ব বজাই হোৱা নাই, যাৰ বাবে হিমচিম খাব লগা হৈছে হাস্পাতাল কৰ্তৃপক্ষ, কৰিমগঞ্জ অসামৰিক চিকিৎসালয়ৰ দৃশ্য এয়া আপোনালোকে চাব পাৰিব। ইয়াৰ যি গ্ৰাউণ্ডত কেনেদৰে ভিৰ হৈ আছে, ওপৰতো এনেকৈ ভিৰ আছে, আৰু ভেকচিন দিয়া হৈ আছে কিন্তু ভেকচিনৰ সংখ্যা কিছু কম আছে আমি জানিবলৈ পাৰিছোঁ। গতিকে সকলোৱে বিচাৰে যেন যাতে তেওঁ লৈ ল'ব পাৰে ভেকচিনটো। এজন আছে এগৰাকী, আপুনি কেইটাৰ পৰা লাইনত আছে? আমি সকাল 8টা থেকে দাঁড়িয়ে আছি, এখন পর দেওয়া হবে কি না এটাও গ্যারেন্টি নাই, আমরা জানতে পারতেছি না দেওয়া হবে কি না। কেউ ওদের তরফ থেকে বলছে না যে আজকে দেওয়া হবে কি না হবে, কমসে কম 2 ঘন্টা আমাদেরকে দেওয়া হোক। সকাল 8টা থেকে দাঁড়িয়ে আছি লাইনে, ভ্যাকসিন তো চলে আছে কিন্তু লানি দিগলিয়া, কমসে কম আগে 2 ঘন্টা নিতে লাগে, 2 ঘন্টায় আমরা পাচ্ছি না। ওরা বলছে 300টা দেওয়া হবে, 300টা দেওয়া হবে, 200টা দেওয়া, এরাও জানি না, শুধু লোকের কথা ওইটা যে দেওয়া হবে, কিন্তু এই যে হয়রানি হচ্ছে 8টা থেকে দাঁড়িয়ে, কমসে কম ওরা আসিয়া বলুক যে আজকে দেওয়া হবে না বা 2 ঘন্টা দেওয়া কমসে কম। এজনে উল্লেখ করেছিল যে 2 ঘন্টা দেওয়া হয়ে আছে, এই 2 ঘন্টা কেইটা 2 ঘন্টা দেওয়া হব এইবিলাক সকল সদরি করব লাগিছিল, বহুতে থিয় হয়ে আছে, তেওঁলোকে ভাবি আছে যে কুপন পাবনে নাই আৰু ভেকচিন পাবনে নাই, কারণ প্রথমতে যিসকলে বহুতে শুনিছে কুপন পাব, তারপর ভেকচিন, এতিয়া কুপনও দিয়া নাই, যার বাবে কিন্তু অলপ অসন্তুষ্টি আছে। আৰু আজি বহাগৰ প্ৰথমটো বুধবাৰ, অসমৰ অন্যতম ভূমিপুত্ৰ দেউৰীসকলে আজি পালন কৰিছে চেনেহৰ ৰঙালী বিহুটিক। সমগ্ৰ ৰাজ্যৰ লগতে ডিমৌৰ শিঙিয়নী গাঁৱৰ দেউৰী জনগোষ্ঠী লোকসকলেও আজি পুৱা দিহিং নদীৰ এৰাখুটিত একত্ৰিত হৈ পৰম্পৰাগত ৰীতি নীতিৰে গৰু গা ধুৱায়। ইয়াৰ পিছতে গাঁৱৰ ঘৰে ঘৰে ডেকা জীয়ৰীসকলোৱে পৃথকে পৃথকে পৰম্পৰাগত বোকা বিহু খেলি তেওঁলোকৰ আৰাধ্য দেৱতা বলিয়া বাবা থানত বছৰটো মংগলৰ বাবে সেৱা আগবঢ়ায়। মহামাৰীটোৰ কাৰণে অকণমান যেনেকুৱা ধৰণে বিহুটো দেহত সোমাব লাগিছিলে তেনেকুৱা ধৰণে সোমোৱা নাই,
নিৰ্দেশনা অনুযায়ী তথাপি আমি বিহুটো পালন কৰিছোঁ। এইটো এটা আমাৰ পৌৰাণিকভাৱে পৰম্পৰাভাৱে বোকা খেলা বিহুটো এটা আমাৰ যথেষ্ট এটা আমেজ এটা আছে। আমি সকলোৱে ইয়াত এটা ভাল বিহুৰ মানে আমেজ আমি এটা লাভ কৰোঁ। নেক্সট ইঘৰলৈ যাম, আমি বিহুখনলৈ যাম, আমি মন্দিৰলৈ যাম, মন্দিৰলৈ যাম, মন্দিৰত আমি সকলোৱে দৰ্শন কৰিম আৰু বিহু সম্বন্ধীয় কিছুমান আলাপ আলোচনা আমি তাত স্থিৰ সিদ্ধান্ত ল'ম।